এতিয়া আমি আজি পার্ট টু ভিডিওটো কৰিছো। পার্ট ওয়ান এটা কবিতাটোৰ লগত বাকি এক্টিভিটি দুটা কৰিলো। এটা সাইন নম্বৰ এক্টিভিটি, লেটস রিসাইট। আমি এটা পঢ়িম, দুটা প্যারাগ্রাফ আছে। আমি প্রথমতে প্রথম প্যারাগ্রাফটো পঢ়িম, এবাৰ রিডিং দিম, তাৰপিছত কেনেকে পঢ়িব লাগে মই এইটো তোমালোকক শিকাই দিম। সাইন নম্বৰ, পেজ নম্বৰ আছে 43, লেটস রিসাইট। দ্য হুইলস অন দ্য বাস গো রাউন্ড এন্ড রাউন্ড, round and round, round and round, the wheel on the bus go round and round all through the town. Agar koi disu, the wheels on the bus go round and round, round and round, round and round, the wheels on the bus go round and round all through the town. এতিয়া আমি পঢ়িম কেনেকে, মোৰ লগে লগে পঢ়ি যাবা। হুইলস অন দ্য বাস, হুইলস মানে গাড়ির চকা কেইটা গৈ থাকিছে। দ্য হুইলস অন দ্য বাস গো রাউন্ড এন্ড রাউন্ড, রাউন্ড এন্ড রাউন্ড অল থ্রু দ্য টাউন। এই এটা হেৰিটো আছে, কিন্তু এতিয়া আমি কবিতাটোৰ মাজত পঢ়িম। দ্য হুইলস অন দ্য বাস গো রাউন্ড এন্ড রাউন্ড, round and round, round and round, the wheels on the bus go round and round, round and round all through the town. Aku boha, the wheels on the bus go round and round, round and round, the wheels on the bus go round and round, round and round all through the town. Ama koise gari soka keta kene ghure ঘুরি ঘুরি যায়, রাউন্ড মানে কি ঘুরনিয়া, হুইলস অন দ্য বাস গো রাউন্ড এন্ড রাউন্ড, নাকি ঘুরি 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 ঘুরনিয়া বস্তু চাকাটো ঘুরি ঘুরি গৈ থাকে, রাউন্ড এন্ড রাউন্ড বারে প্রতি ঘুরিয়ে থাকে, তেতিয়া যাব পাৰিব। দ্য হুইলস অন দ্য বাস গো রাউন্ড এন্ড রাউন্ড, রাউন্ড এন্ড রাউন্ড কৰি কেনে যায়, চহৰৰ মাজেদি যায় টাউন, অল থ্রু দ্য টাউন, চহৰৰ মাজেদি বাসখনৰ চাকাকেইটা ঘুরি ঘুরি গৈ আছে আমাৰ, সেই কথাটোৱে ইয়াত কৈছে। এতিয়া আমি নেক্সট প্যারাগ্রাফটো পঢ়িম, লিখি লওঁ, তাৰপিছত আকৌ পঢ়ি দিম। এবার আমি নেক্সট প্যারাগ্রাফ তো পড়িলাম, আমরা পড়িলাম, তাই কেনেকে লিখে পড়িবলে শিকাম। দ্য হর্ন অন দ্য বাস গোস বিপ বিপ বিপ, বিপ বিপ বিপ, বিপ বিপ বিপ, দ্য হর্ন অন দ্য বাস গোস বিপ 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 অল থ্রু দ্য টাউন। এটা কেনেকে পড়িম, দ্য হর্ন অন দ্য বাস গোস বিপ বিপ বিপ, বিপ বিপ বিপ, beep beep beep, the horn on the bus goes beep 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 all through the town. Akbar, the horn on the bus goes beep beep beep, beep beep beep, beep beep beep, the horn on the bus goes beep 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 all through the town. মানে কৈছে বাসখনৰ যোনটো হৰ্ণ হয়, মাজে মাজে দেখিছা তোমালোকে শুনিছা হৰ্ণ মাৰি মাৰি যায়, কেনে যায় বিপ বিপ বিপ, বিপ বিপ বিপ, বিপ বিপ বিপ, বিপ বিপ বিপ, দ্য হৰ্ণ অন দ্য বাস গোজ বিপ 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 অল থ্রু দ্য টাউন। এটা গোটেই কবিতাটো পঢ়িম। দ্য হুইল অন দ্য বাস গো রাউন্ড এন্ড রাউন্ড, রাউন্ড এন্ড রাউন্ড, round and round, the wheels on the bus go round and round all through the town, the horn on the bus go beep beep beep, beep beep beep, beep beep beep, the horn on the bus goes beep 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 all through the town. এইটো কবিতাটো তোমালোকে পঢ়িবা, এনেকে চেক কৰিবা, তাৰপিছত আমি নেক্সট পেয়াৰ লৈ যাম। এইটো দুবাৰ তিনিবাৰ তোমালোকে এনেকে সুৰেৰে পঢ়িবা, তেতিয়া শুনিবলৈ ভাল হ'ব। নেক্সট আমি এতিয়া ৱাট কাপ এক্টিভিটি নাম্বাৰ ফাইভৰ পৰা ইম্পৰ্টেণ্ট হয় সেইটো আমি পঢ়োঁ, আমি শিকি লওঁ। এতিয়া কুৱেশ্যন নাম্বাৰ, এক্টিভিটি নাম্বাৰ ফাইভত আমাক কৈছে ৱাট কালাৰ ইজ, দত্তত কিখন দি পেলাই প্ৰশ্নবিলাক চিন দিয়া হৈছে। এতিয়া কুৱেশ্যনটো হৈছে ৱাট কালাৰ ইজ, মিল্ক লিখা আছে, গ্ৰাছ লিখা আছে, এপেল লিখা আছে, চানফ্লাৱাৰ লিখা আছে আৰু ক্ৰ লিখা আছে। এতিয়া আমি এনচাৰখিনি ইয়াৰ চাইডতে লিখিম, তোমালোকে ভালকৈ মন কৰিবা।
মিল্ক মানে গাখীৰ গ্ৰাছ মানে ঘাঁহ আপেল মানে আপেল সানফ্লাৱাৰ মানে বেলি ফুল ক্ৰো মানে কাউৰী এটা ইহঁতৰ ৰং কি সেইটো আমি হাতে লিখিব লাগিব What color is milk? What is the color of a milk? Gakhir rong ki boga. Or third, he likhe ma mi. Blue, H, I, T, E, white. What color is grass? What is the color of the grass? Dhamor color ki green. Grass is green in color. G, R, double E, N, green. What color is an apple? Apple color ki? The color of an apple is red. R-E-D, red. What color is a sunflower? Sunflower means beautiful. Beautiful of ki color? Yellow color. Y-E-L-L-O-W, yellow. What color is a crow? Kauri atar ki rong kola. We know the color of a crow is black. I'm killing him. Kauri ki rong kola rong. B L A C K. Kita tumhare ka duniya ko bohi. Kita poto likhi lo aur bohi to duniya ko to kilwa. Our next activity is complete the words. Is that kisu man vehicle dikhwa ase? Bicycle দিয়া আছে ট্রেন দিয়া আছে আৰু বাস ছবিটো আঁকি থোৱা আছে আমি ছবি আঁকা তলতে আমি লিখিব লাগিব এটা স্পেলিং খিনি মই ইয়াত তোমালোকক লিখি দিছো প্ৰথমটো হ'ব কি হ'ব তোমালোকে অনুমান কৰিব পাৰিছা এটো কি হ'ব বাইসাইকেল বি আই সি ওয়াই সি এল ই বাইসাইকেল বি ওয়াই সি ওয়াই সি এল ই স্মল লেটাৰ লিখিছো নেক্সট কি হ'ব তোমালোকে অনুমান কৰিব পাৰিছা এখন এখন কি হয় বাস হয় গতিকে B-U-S, bus. Next to ki hoya ta? Next one ki hoya ekhon, ekhon, ekhon. Rail gari hoya mane, train hoya. T-R-A-I-N. Goli ke eketa khabda tumhala kita pas nijar jun tini khali thaya se. Ya tumne koi, tumhala kya uthai lua. Ami ita next activity dilo jam. Question to khudis se. Mark or ink to all of comic second visible opera. Opposition. How many wheels do they have? A Bahon Kehonor, a vehicle Kehonor, Ketako Sakas, head question. Amar, what is a question number A? A bus has dash wheels. A fun bus or Keta Sakatakamizan, a fun bus or Sarita Sakatake, Gotikami, a kill him a bus has four wheels. F O U R, four wheels. A bus has four wheels. Next question number B question a bicycle has dash wheel ekhon cycle or keta soka thake ami jano ekhon cycle or duta soka thake gotike duta mane T W O 2 question number C a car has dash wheels ekhon car or keta soka thake ami jano ekhon car or sarita soka thake gotike eta ami ki likhim khali thai 4 likhim F O U R 4 sign number option 2 a horse Horse cart আছিল আসলে horse cart horse বিলিনে হয় কিনে cart হবো C R T এখন ঘোড়া গাড়ির কেইটা চকা থাকে আমি তোমাকে যদি ঘোড়া গাড়ি দেখিছা নিশ্চয় তোমাকে দেখিছা তাত কেইটা চকা থাকে দুটা চকা থাকে a horse cart has how many wheels two wheels গতিকে এটা তোমাকে বহি টুকি লওয়া এসে আমি নেক্সট অ্যাক্টিভিটি তে রই যাম এতিয়া এটা তোমালকে ছবি কেটা দেখিছা কোয়েশ্চনটো আমাক দিয়া আছে পুট এ টিক ফর হোয়াট ইউ মাস্ট ডু পুট ক্রস ফর হোয়াট ইউ মাস্ট নট এটা তোমালকে ছবিটো সোয়া ভাল কই যেটা ছবিটো সাবা তোমালকে মন কৰিছা প্ৰথম ছবিটো সোয়া প্ৰথম ছবিটো আমাক কি কৈছে দেখিছা কি কালার জ্বলি আছে তোমালকে দেখিছা রেড কালার জ্বলি আছে গটিকে যেটা রেড কালার জ্বলি আছে যান বাহন কেখন গৈ আছে এটো শুদ্ধ তোমালোকৰ মতে এটো শুদ্ধ কো ভাল কাম কৰিছে নে নহয় এটো তেওঁলোকে ভুল কৰিছে গটিকে যেটা রেড লাইট জ্বলিব কোনো যান বাহন চলিব নোৱাৰে গটিকে আমি ইয়াত কি লিখিম আমি ইয়াত ক্রস মার্ক কৰি দিম নেক্সট কোপ ছবিটো লৈ চোৱা ইয়াত তোমালকে কি দেখিছা যান বাহন কেখন গৈ আছে আৰু লগতে কি লাইট জ্বলিছে গ্রিন লাইট জ্বলিছে গটিকে এই ক্ষেত্ৰত মই কি কৰিব পাৰিম ইয়াত টিক মার্ক কৰিব পাৰিম থার্ড কোয়েশ্চন তো তোমালকে সোয়া রেড লাইট জ্বলি আছে কিন্তু তোমালকে ফুটপাথেদি মানুহ তোমালকৰ কিছুমান মানুহ কি কৰি আছে গৈ আছে যানবাহন কেখন যদিও ৰখি আছে যানবাহন কেখন গৈ আছে ৰখি আছে ফটোখন আসলে ক্লিয়ার নহয় রেড কালারটো
কাৰ কাৰণে, কিন্তু যিহেতু আমাৰ ফালে দেখাই আছে গতিকে আমি নিজকেই মানুহ বুলি ভাবি ল'ব লাগিব, যোনটো ল'ৰাটো মাক আৰু আৰু দুজন পুৰুষ আৰু মহিলা খোজকাঢ়ি গৈ আছে। গতিকে যেতিয়া ৰেড লাইট জ্বলি থাকিব আমি ফুটপাথেদি যাব, আমি ৱাকিং চৰি ফুটপাথ নহয় আমি ৱাকিং জ'নেদি আমি যাব নোৱাৰোঁ, গতিকে এইটো আমি কি কৰিম, ক্ৰছ কৰিম। নেক্সট ছবিটো চোৱা, ৰেড লাইটে জ্বলক বা গ্ৰীণ লাইটে জ্বলক, তোমালোকে দেখিছা ইয়াত কিছুমান শিশুৱে কিছুমান চিলড্ৰেনছে কি কৰি আছে, খেলি আছে। আমি পকা ৰাস্তাৰ মাজত কেতিয়াও খেলিব নালাগে, গতিকে এইটো ৰেড লাইট জ্বলক বা গ্ৰীণ লাইট জ্বলক কোনো কথা নাহে, গতিকে এইটো আমি কৰিব নালাগে, এইটো উচিত নহয়, গতিকে আমি এইটো কি কৰিম, আমি ক্ৰছ মাৰ্ক কৰি দিম। তাৰপিছত তোমালোকৰ কাৰণে এটা সৰু এছাইনমেণ্ট আছে, এই যোনখিনি তোমালোকে দেখিছা ট্ৰেফিক ছিগনেল, এইখিনি তোমালোকে কি কৰিবা, এখন চাৰ্ট পেপাৰত হওক, চাৰ্ট পেপাৰ নহ'লে এখন বগা কাগজত তোমালোকে ধুনীয়াকৈ ট্ৰেফিক ছিগনেলখিনি লিখি পেলাই মোলৈ তোমালোকে পঠাবা বা প্ৰেৰণ কৰিবা। এই ছিগনেলকেইটা তোমালোকে চাই লোৱা। প্ৰথম ছিগনেলটোৱে কি বুজাইছে, যে আগত এখন স্কুল আছে তোমালোকে নাযাবা। এই ছিগনেলটোৱে কি বুজাইছে, স্কুল এহেড। এই ছিগনেলটোৱে কি বুজাব, ৰেলৱে ক্ৰছিং আছে। এই ছিগনেলটোৱে কি বুজাব, ৰাইট হেণ্ড কাৰ্ভ, তোমালোকে ৰাস্তাটো গৈ আছে, ৰাস্তাটো সোঁহাতে টাৰ্ণ কৰিব। এইখিনি কি দেখিবা, লেফ্ট হেণ্ড কাৰ্ভ, মানে ৰাস্তা এটা পোনাই গৈ আছে, ফটককৈ লেফ্ট হেণ্ডে ঘূৰিব, নো এণ্ট্ৰি। যেতিয়া এনেকুৱা ছিগনেল দেখিবা তেতিয়াহ'লে তোমালোকে এণ্ট্ৰি কৰিব নোৱাৰিবা। তাৰপিছত আমি নেক্সট কি কৈছে আমি চাওঁ, ৰিড হোৱাট দিছ এনিমেল ছেজ। তোমালোকে ছবিত দেখিছা এটা গৰু, প্ৰথমটো আমি চাওঁ, এ কাউ মুজ, এজন এটা গৰুৱে কি কৰে, হেম্বেলিয়াই বুলি আমি কওঁ, কি কয়, এম্বেৰ কয়, এ কাউ মুজ। তাৰপিছত তোমালোকে কি দেখিছা নেক্সট ছবিটো, এ পিগ গ্ৰান্ট, এটা পিগ মানে কি, গাহৰি, গতিকে গাহৰি কি কৰে, গ্ৰান্ট কৰে, গাহৰি কেনে কৰে, এনেকৈ কয়, গ্ৰান্ট। নেক্সট তোমালোকে দেখিছা, এ টাইগাৰ ৰোৰ, টাইগাৰ মানে বাঘ, বাঘে কি কৰা, বাঘে কি কৰে, ৰোৰ কৰে। তাৰপিছত তোমালোকে কি দেখিছা, স্নেক, স্নেক মানে সাপ, সাপে কি কৰে, হিচ, সাপে, তোমালোকৰ সাপৰ চাউণ্ড যেতিয়া তোমালোকে শুনিছা কেতিয়াবা বা ইউটিউবত যদি চাইছা কি দেখিবা, হিচ কৰে। এণ্ড আউল, আউল মানে কি, আউল মানে ফেঁচা, ফেঁচা এটা কেনেকৈ মাতে, হুটছ, হুটছ বুলি কয়। ছাগলীয়ে কি কৰে, ছাগলী কি কৰে, ব্লিটছ, বি এল ই এ টি এছ, ব্লিটছ, বে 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 এনেকৈ মাতে ছাগলীয়ে। আমি নেক্সট এক্টিভিটিলৈ যাম, ইয়াত লিখা আছে এট চি কে এণ্ড ৰিড দ্য ৱৰ্ডছ, আমাক চি কে এড কৰিব দিছে মানে প্লাছ কৰিব দিছে আৰু শব্দটো আমাক সম্পূৰ্ণ কৰিব দিছে। ইয়াত লিখা আছে এফ আৰ অ', এফ আৰ অ' লগত যদি চি কে এড কৰি দিওঁ তেনেহ'লে আমাৰ উত্তৰটো কি আহিব, নাম্বাৰ ওৱান টু এফ আৰ অ' চি কে, ফ্ৰক। নেক্সট টু চি এল অ', চি এল অ' লগত যদি চি কে এড কৰি দিওঁ তেতিয়া আমাৰ শব্দটো কি আহিব, নেক্সট শব্দটো চি এল অ', তাৰ লগত চি কে এড কৰি দিম, চি কে, চি এল অ' চি কে, ক্লক, ক্লক মানে ঘড়ি। বি এল অ', বি এল অ'ৰ লগত চি কে এড যদি কৰি দিওঁ তিনি নম্বৰ শব্দটো আমাৰ কি আহিব, বি এল অ' চি কে, ব্লক। চাৰি নম্বৰ শব্দ এল অ'ৰ লগত চি কে যদি এড কৰি দিওঁ কি আহিব আমাৰ, এল অ' চি কে, লক, তলা। আৰু লগত যদি চি কে এড কৰি দিওঁ আমি কি পাম, আৰ অ' চি কে, ৰ। এই গোটেইকেইটা শব্দ তোমালোকে বহীত টুকি লোৱা, ধুনীয়াকৈ লিখি লোৱা। এতিয়া আমি চি এইচ ডি আৰম্ভ হোৱা চাৰিটা শব্দ পঢ়িবলৈ লৈছোঁ। তোমালোকে দেখিছা চি এইচ, চি এইচ ডি ষ্টাৰ্ট হৈছে চি এইচ ডাবল ই কে, চিক, চি এইচ ডাবল ই কে, শব্দটো আমি কেনেকৈ পঢ়িম, চিক বুলি পঢ়িম, চি এইচ ডাবল ই কে। নেক্সট শব্দটো চি এইচ আই এন, চিন, নেক্সট শব্দটো আমি কি পঢ়িম, চি এইচ আই এন, চিন। তাৰপিছত আমাৰ চি এইচ ডাবল কি শব্দ পঢ়িম আমি, চি এইচ আই এল ডি, চাইল্ড। নেক্সট শব্দটো আমি কি পঢ়িম, চি এইচ ডাবল ই আৰ ৱাই, চেৰি। গতিকে চি এইচ ডি আমি আৰু কি কি শব্দ লিখিব পাৰোঁ, আৰু কেইটামান শব্দ ইয়াতে আমি বনাই দিওঁ, চি এইচ এ আই আৰ, চেয়াৰ। আৰু আমি কি বনাব পাৰিম, আমি কোনা বনাব পাৰিম, বৰ্ডত আমি কিহেৰে লিখোঁ, চক, চি এইচ এ এল কে, চক। আৰু আমি কি শব্দ বনাব পাৰোঁ, চি এইচ ই এচ টি, চেষ্ট, চি এইচ ই এচ টি, চেষ্ট। আৰু আমি কি শব্দ বনাব পাৰোঁ,
আৰু দুটামান শব্দ তোমালোকে নিজে চেষ্টা কৰিবা সি এইচ ডি আৰম্ভ কৰিব আৰু এটা সম্পূৰ্ণ শব্দ হ'ব লাগিব এটা লিখি লোৱা তোমালোকে আৰু পাঁচটা শব্দ নিজে সি এইচ ডি ষ্টাৰ্ট হোৱা লিখিবা এইবাৰ আমি আৰম্ভ কৰিব লৈছোঁ এছ এইচ ডি ষ্টাৰ্ট কৰা কেইটামান শব্দ গতিকে তোমালোকে দেখিছা এছ এইচ ডি আৰম্ভ হৈছে এইটো কি হৈছে এছ এইচ আই পি চিপ চিপ মানে পানী জাহাজ এছ এইচ আই পি চিপ এছ এইচ ডাবল ই পি চিপ এই চিপটোৱে কি বুজাইছে ভেড়া ছাগলী এছ এইচ ডাবল ই পি চিপ এছ এইচ ও ইউ এল ডি ই আর সোলজাৰ আমাৰ সোলজাৰটো বুজাইছে সোলজাৰ তাৰপিছত এছ এ চি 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 এটা কি হয় প্ৰনাউন হয় তাইক বুজাইছে চি আৰু এছ এ চি কি আৰম্ভ হ'ব পাৰে আমাৰ জোতাযোৰ এছ এইচ এছ এইচ অ' ই চু চু জোতা বুজাইছে তাৰপিছত আমাৰ চাৰ্ট বুজাব এছ এইচ আই আৰ টি চাৰ্ট বুজাব আৰু আমাৰ কি বুজাব শ্বৰ্ট এছ এইচ অ' আৰ টি শ্বৰ্ট শ্বৰ্ট শব্দ এটা বুজাব এছ এইচ অ' আৰ টি শ্বৰ্ট আৰু তেনেকে তোমালোকে দুটামান শব্দ নিজে বাছি উলিয়াবা আশা কৰো তোমালোকে আজি বুজোৱাখিনি বুজি পাইছা আৰু দুটামান বস্তু থাকি গ'ল তোমালোকে ইয়াত তেনেকে ঘৰ এটা আছে পেজ নম্বৰ 53 তোমালোকে চাই লোৱা এই 53 এই ডটেডবিলাক চিৰিয়েল নম্বৰ 1, 2, 3, 4 এনেকে আৰম্ভ হৈছে ডট কৰিবা ক'ৰ পৰা আৰম্ভ হৈছে এইটো এনেকে ঘৰটো বনাবা আৰু কালাৰ আৰু ধুনীয়াকৈ পেটাৰ্ণ কৰি জইন কৰাৰ পিছত ধুনীয়াকৈ কালাৰ কৰিবা চাই লোৱা মই কৰি থৈছোঁ তোমালোকে এইটো তেনেকৈ আকৌ কালাৰ কৰিব পাৰিবা আশা কৰোঁ বুজি পাইছা আৰু যিমানখিনি বুজি পাইছা তোমালোকৰ মই কৈছোঁ ভালে পাইছা আৰু তাৰপিছত ভিডিঅ'টো বুজাৰ পিছত তোমালোকে যদি কিবা নুবুজা থাকে কমেণ্ট কৰি পঠাবা আৰু নিজৰ বন্ধু বান্ধৱীলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ ঘৰতে থাকা ভালে থাকা সুস্থ থাকা তাৰ কামনেৰে আজি ইমানতে সামৰণি কৰিলোঁ।